আজ উদাস হলো বহুত ডাঙৰকে হৈছে আই এম চ' হেপি এণ্ড নিজকে মানে বহুত ভাল লাগিছে এনেকুৱা এটা জেগাত মই নিজৰ মোৰ ফ্লাইটটো লৈছোঁ আৰু এইডোখৰ জেগাতে মই বাসিন্দা সেইটো কাৰণে মই বহুত গৌৰৱ যেন অনুভৱ কৰিছোঁ আজি কাৰণ বহুত বহুতেই মানে এনেকুৱা পূজা মই মানে লাইফত চোৱা নাই আমাৰ যিটো নিউটাউন মানে এবাৰ ফাৰ্ষ্ট হৈছে ইমানে ডাঙৰকৈ হৈছে ফিল্ডখন এই তাত হৈছে মিউজিক বাজিছে মেলা আহিছে এইবিলাক খোৱা গাড়ী ফুটাই লাইন চফা ইমান ধুনীয়া লাগে এৰিয়াটোত আৰু মই বহুত নিজকে সৌভাগ্য বুলি ভাবোঁ যে এইডোখৰ জেগাত মই নিজৰ এটা ফ্লেট ল'ব পাৰিলোঁ আৰু ইয়াত যে মই থাকিব পাৰিছোঁ আৰু এইবিলাক ওচৰতে হৈ চাব পাৰিছোঁ চ' আই এম চ' হেপ্পী আৰু মই নিউটনৰ বাসিন্দা বুলি আজি বহুত মানে প্ৰফুল্লিত হৈছোঁ ইমান ধুনীয়াকৈ মই ডেভেলপ কৰিছে ইমান ধুনীয়া জেগাডোখৰ কৰিছে নহয় একদম এনেকুৱা লাগিছে ফৰেন কাউণ্ট্ৰিত আছে যেন লাগিছে ঠিক আছে লাইট ইমান ধুনীয়াকৈ জ্বলিছে এইফালে মেট্ৰ' হৈছে বহুত ধুনীয়াকৈ লাইট হৈছে এদিন দিনত আহিম দেখাওঁ এতিয়া লাইটৰ পোহৰত মানে চব বগা বগা হৈ গৈছে আৰু এক্সুৱেলি ৰাতি আহি ভাল লাগে লাইট পোহৰত যে এইখন ব্ৰিজ পূজাটো বলি বলিয়ে হয় আমাৰ চ'চাইটিটো হৈছে কিন্তু নিউ টাউন বুলি ৰখা যায় আমি যিডোখৰ থাকোঁ সেইডোখৰ ডাঙৰ